তো হেই গাইজ, বর্তমান আছো মই বাঘমারা, ঠাইখিনি নামটো নাজানো। আজি অবিনাশৰ কাৰণে মই মানে ড্ৰোনৰ কাম কৰিব আহিছোঁ প্ৰথম কথা। আৰু মানে বিয়াখন 3 দিন চলিব, তো আজি মানে মেইন ৱেডিংখন হয়, তাৰমানে এতিয়া মই ড্ৰোনৰ শ্বট ল'ম। এতিয়া টিংকুমেন বুলি পাব সকলে চাব, আৰু মোৰ ফাৰ্ষ্ট ভিডিঅ'। আৰু আহি আছে সকলে, হা বৰ্তমান বাইক মই কাষৰে মানে মাজুলীত থৈছিলোঁ, মই ইয়াতে থৈছোঁ, মানে ইয়াতে থ'লোঁ মই। আৰু মোৰ জানি এইখন বৰ্তমান মই বাঘমাৰ পৰা দেখাই আছোঁ, তাৰপিছত